দীপকৰ নিচিনা ল'ৰাটোক আপুনি কাম কৰিবলৈ ব্যৱহাৰ কৰিছে? 500 টকা হাজিৰা নহ'ব নেকি? অ' দা, শুনি লওক কিন্তু, যিদিনা ভাড়া কাটাকাটি হ'ব সেইদিনাৰ পৰাই দীপকক আপুনি এইখন চোতালত নেদেখে। মুক্ত আকাশত মই পক্ষীৰ দৰে উৰিম। উগ্ৰপন্থীৰ লগত সম্পৰ্ক? এ নহয় পাই, কিবা থকা হ'লে গম পালো হয় দিয়ক। হৈৰা, বৰাদেউ কৈছে কিবা এটা নহ'লে এনেই ওলাব নেকি? কোনো দিনা ঘৰ এৰিব নিবিচাৰা দীপকেও এইবাবেই বোলে ঘৰ এৰিব বিচাৰিছিল। তোমাৰ এই কথাটা শুনতে শুনতে আমাৰ মাথাটা গৰম হৈ গৈছে বুজছ? খালি গাঁও বুঢ়াৰ ঘৰ, গাঁও বুঢ়াৰ। ঐ, তেনেকৈ নকবি দে, মোৰ পিতাই গাঁৱত চবেই সমীহ কৰে। অৱশ্যে তোৰ নিচিনা কাবাৰীয়ালা এটাই কি বুজিবি এইবোৰ? কবাক লাগি মোক মানা কৰিছে, বৰ জংলী মানুহ, মোক বৰ দিগদাৰ কৰিব। আচ্ছা, এতিয়া তই যদি মোক নক তেনেহ'লে মই তোক দিগদাৰ কৰিম। আৰু উগ্ৰপন্থীৰ লগত সম্পৰ্ক আছে বুলি অভিযোগ আনি তোক মোৰ ভাড়াঘৰৰ পৰা 2 লাখ মাৰি উলিয়াই দিম। অবা, আপুনি মোক উদ্ধাৰ কৰক। মানে কৈছো নহয়, ভাড়াঘৰটো অকল কিবা তাৰ সম্পত্তি নেকি যে তাৰ কাপোৰকেইটা ধুবলৈ দিলে ভাড়া একেবাৰে আদায় হৈ যাব? অ দীপক, মানে মোৰো শাৰী 3খনমান আছে, মেচিনত দিলে বেয়া হৈ যায়হে। ডিটাৰজেন্ট অকণমান দি পেলাই খচি ধুই দিবাচোন। ৰবা, মই লৈ আহিছোঁ। কাগজ 28 কেজি 360 টাকা 360 টাকা তারপর কার্টুন 220 টাকা বাজারে আমার খরচ 40 টাকা মোট হলো 5×5=10। ঠিক আছে। বা, তো ইমানবোৰ টকাৰ হিচাপ কৰহে কৰ, কিন্তু বিয়াৰ ইমান দিন হ'ল, মোক দেখোন ব্লাউজ চোলা এটাও দিব পৰা নাই। সকলোবোৰ ঘৰৰ পৰা অনাসপাহে পিন্ধি আছো মই। কত খৰচ হয় হিচাপ আছে হে? খাওয়ার খরচ, ঘর ভাড়ার খরচ। খাওতেনো কিমান টাকা খরচ হয়? পয়সা দেখুন বাসিহে থাকে গে। বাড়িতে পাঠাতে হয়। তুমি কেন বুঝছো না? ইফালে তয় দেখুন কইছিলি ঘর সকলোয়ে কাম করে। এনেকে ঘরলে পয়সা পাঠাই থাকিলে নহব নহয়। কালিলে আমার যদি লড়া ছোৱালী হয় আমাক পয়সা নালাগিব নেকি? এখনই মেয়ে ছেলের কথা চিন্তা করো না তো। হ্যাঁ, এখন শুধু তুমি আর আমি। আর মিছা মিছে এগুলা ঝামেলা বাড়াবার কি দরকার? তাহলে কি আমি লড়া ছোৱালী জন্ম নিদিম নেকি? না না, আমি সেটা বলিনি। মানে এখন এইসব ফালতু চিন্তা করার কি দরকার? মানে এমনি এমনি তো খরচ বাড়িয়ে কোনো লাভ নেই। তেতিয়াহলে মোক নতুন কাপড় এযোৰ দে। এখন তো পয়সার বহুত টান হয়েছে, কিন্তু হ্যাঁ, একদিন তোমায় আমি একটা ভালো কাপড় দেব, একদম সত্যি। আচ্ছা তারা, আমি একটা কথা চিন্তা করছি। কি কথা? তুমি কাজ করলে কি রকম হয়? কাম? মই কি কাম করিম? হেৰ, এই তলে পঢ়া ছোৱালী এজনী কোনে কাম দিব? কি যে কথাবোৰ কোন হয়? না, আমি চাকরির কথা বলিনি তো, আমি মানে বাড়িতে কাজ করার কথা বলছি। আও, মই এখন ঘৰত গুটে কাম কৰিয়ে থাকো। আহা, আমি নিজের বাড়ির কথা বলিনি, আমি অন্যের বাড়ির কথা বলছি। আনৰ বাড়িত মানে? তই মোক লোকৰ ঘৰত কাম কৰাৰ কথা কৈছ? ঐ, মই গাঁও বুঢ়াৰ ঘৰৰ ছোৱালী হয়। গাঁও বুঢ়াৰ ঘৰৰ ছোৱালী হয় মই আনৰ ঘৰত চাকৰলি কৰিম হা? যদি মোক খোৱাবই নোৱাৰ তেনেহলে আনিছিলি কিয়? তুমি বুঝতে চেষ্টা কৰো। মই একো কথা বুজিবলৈ নাই। মুঠতে মই গাঁও বুঢ়াৰ ঘৰৰ ছোৱালী হৈ আনৰ ঘৰত চাকৰি খাটিব নোৱাৰো, গম পালি নহয়? ক'বলৈ আহে। শুনা, কথাষাৰ মই অথনিয়ে কম বুলি ভাবিছিলো, কিন্তু অৰ্চনা আৰু এই সন্ধ্যা আছিলতো, সেইকাৰণে নকলো। কি কথা? কিবা ছিৰিয়াছ কথা নেকি? ছিৰিয়াছ কথা নহয়, মানে ইহঁত দুজনীৰ আগত অলপ ক'বলৈ টান পালোঁ আৰু। এতিয়া কথা হ'ল, কলিতা পুলিচৰ লগত মই কথা পাতি উগ্ৰপন্থীৰ পৰিচয় উদ্ধাৰ কৰিলোঁ। অ' হয়, হেৰি, হাত দঙা নে নলগা? হৈৰা, হাতখন আজিলৈকে ব্যৱহাৰ নকৰা উগ্ৰপন্থী, কোনো বিহাৰ ৰাজস্থানো নহয়, সেয়া হ'ল পৱন এলেংমৰাৰ। পৱন এলেংমৰা? হেৰি, আমাৰ বোৱাৰীৰ ককায়েক নেকি? অহ, অহা যোৱা কৰোঁতে পচন্দ কৰিছে, তাকে কথাষাৰ এতিয়া কিমান দূৰলৈ আগবাঢ়িছে গম পোৱা নাই। ৰ'বচোন, সেইকাৰণেহে এইকেইদিন খেতিৰ ওপৰত সাংঘাতিক লেকচাৰ দি আছে। সেইদিনাখন আকৌ মোক খেতি কৰা ল'ৰাই বিয়া নকৰাব নেকি উল্টাই ধৰিছে হে? তাৰমানে জুইকুৰা দুইফালেই লাগিছে নে কি কোৱা? পৱন ল'ৰাটো বেয়া নহয়,
যিমানখিনি খেতি কৰে তুমি মই ভাবিবই নোৱাৰো। ঘৰখনো বেয়া নহয়। এ ৰ'ব, বাইদেউক আকৌ চৰকাৰী চাকৰি এটাহে লাগে, নহলে নামানে নহয় তাই। চৰকাৰী চাকৰিত আকৌ পাৰ্মানেণ্ট হ'ব লাগিব, ঠিকা ভিত্তিক হ'লেও নচলিব। কিয়নো চাকৰিৰ পাছত লাগি আছে মই ক'ব নোৱাৰো দেই। অৰা পৱনৰ লগত সৰু সুৰা চৰকাৰী চাকৰিয়ালে পাত্তাই নাপাব। স্বাধীন ব্যৱসায়, সি নিজেই মালিক। তাৰ তলত 30-40টামান মানুহে কাম কৰে, বছৰি 30 লাখমান টকা কামায়। এই আমাৰ মনৰ ক্ষেত্ৰতে দেখা নাই জানো, যদি চাকৰি নহ'লহেঁতেন ছোৱালী পালেহেঁতেন নে? সৰু কণ্ঠাই আপোনাক ছোৱালী দিলেহেঁতেন। হেৰি, চাকৰি থকা কাৰণেহে দিছে, কোনো লগৰ চগৰ বুলি ছোৱালী দিয়া নাই। তথাপিতো পাতাচোন, পৱন যিহে ল'ৰা, কোনোবা দিনা কিন্তু ঘৰৰ পৰা উঠাই লৈ গুচি যাব। হয়তো। ৰ'বচোন, প্ৰথমতে মই পাহিৰ লগত পাতি চাওঁ, তাৰপিছত বাইদেউৰ লগত পাতিম। কিন্তু কথাষাৰ আকৌ কলিতাইহে কৈছে, পৱনৰ পৰাওতো জানিব লাগিব। প্ৰচেছটো অকণমান দীঘলীয়া, গতিকে দেৰি কৰি লাভ নাই। কিবা বেয়া হোৱাৰ আগতে কথাটো ক্লিয়াৰ হোৱাটো ভাল। তেতিয়াহ'লে মানে কি আৰু, ভাল কিবা এটা হ'ব লাগে নে কি কোৱা? মানে হ'ব, এতিয়া শুৱক গে বলক। বোৱাৰীয়ে কাম নকৰোঁ বুলি একেবাৰে ভীষ্মৰ প্ৰতিজ্ঞা কৰিলে, চাকৰি কৰিব তেওঁ, মেমনি হ'ব। তাৰপাছত কমলা কাম কৰি কৰি মৰ। বেচেৰি, কোন কমলা? তাকে ক'লেতো মই থুলুক বেয়াই, থুলুকে মদ খাই থুলুকৰ দুজনী ঘৈণীয়েক। এতিয়া পাহি আছে কাৰণে, পাহি গ'লেগৈ মোৰ ফালে হ'বই আৰু, কৈছো নহয় এইখন। হেৰি শুনক, মই আপোনাক কৈ দিলোঁ, আপুনিয়ে গৈ কৈ দিব, তাই চাকৰি কৰিব নোৱাৰে, মই কিন্তু ঘৰ চম্ভালিব নোৱাৰোঁ কৈ দিলোঁ। নহয় হে, আজিকালি ছোৱালী বাধা দিলে হ'ব। মই বিয়া পাতি আনিছোঁ মুনলৈ চাকৰি কৰিবলৈ নহয়, গম পাইছেনে? তাই যদি চাকৰি কৰে ময়ো চাকৰি কৰিম, শুনিলে নহয়, কৈ দিব। আহক এতিয়া শুৱকি। এখন যে যুদ্ধ হ'ব একদম খাটাং, আৰু দুই মহৰ যুঁজত এই বিৰিণাৰ যে মৰণ হ'ব সেইটো খাটাং। বাই দা ৱে, এই থলুক আকৌ ঘূৰি আহিল। থলুকে মদো খায়, তাৰপিছতো তাৰ দুজনী ঘৈণীয়েক। ভেৰি লাকি থলুক। অ সন্ধ্যা, প্লিজ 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 মোৰ কথাটো অলপ বুজিবলৈ চেষ্টা কৰা। তুমি একো কাম কৰিব নালাগে, অকল বহিবা, খাবা আৰু শুবা। তাৰমানে মোক মাৰ নিচিনা ঢোল বনাব বিচাৰিছে? আকৌ মোৰ এগাল এগাল বেমাৰ হ'ম, কেকাই কেকাই পৰি থাকিম আৰু আপুনি দেখিব নোৱাৰা হ'ব। অঁ সেইটো হয়, তুমি ঠিকেই কৈছা, কাম চাম নকৰিলে অলপ শকত হোৱা যায়। তুমি অলপ চলপ কাম কৰিবা। এই নাই নাই দেই, মই ঘৰৰ কাম কৰিব নোৱাৰোঁ। অঁ হয় নেকি, তেতিয়াহ'লে তুমি একো কাম নকৰিবা, খালি মূৰৰ পৰা তোমাৰ এই চাকৰিৰ চিন্তাটো উলিয়াই দিয়া। নহ'ব, মই চাকৰি কৰিমেই, এল পি স্কুলৰ টেটৰ মাষ্টৰনী হ'লেও কৰিম। অহনা, তুমি কথাটো বুজিবলৈ চেষ্টা কৰা নাই কিয়? তুমি যদি এতিয়া টেটৰ মাষ্টৰনী কৰা, তোমাৰ চাকৰি কিমান দূৰত হ'ব? তুমি থাকিবা তাত, মই থাকিম ইয়াত, তোমাক মই কেনেকৈ আঁতৰাই পঠিয়াওঁ কোৱা? তোমাক এৰি মই কেনেকৈ থাকিম বাৰু? কি কেনেকৈ থাকিব, মোৰ লগত থাকিব আকৌ? অহোন, মোৰ চাকৰিটো, মোৰ চাকৰিটো কি হ'ব? ৰিজাইন দি দিব। মতা মানুহবোৰৰ চাকৰিবোৰৰ কাৰণে মাইকী মানুহবোৰে ৰিজাইন দিব পাৰে, আপুনি কিবা দিব নোৱাৰিব নেকি? অ শুন, তোমাৰ হৈছে কি কোৱাচোন, মই এতিয়া চাকৰি ৰিজাইন দি যদি তোমাৰ লগত থাকোগৈ, এই মুনক মানুহে কি বুলি ভাবিব? অলৰেডি মোৰ ঘৰখনত ইজ্জত গৈছে। মই সেইবোৰ নাজানো দেই, মুঠতে মই চাকৰি কৰিমেই, মোৰ শিক্ষাবোৰ কিবা মই পুৰি খাব নোৱাৰো নহয়। ঘৰৰ দাদাহঁতেও চাকৰি কৰিব নিদিলে আৰু ইয়াত আপোনালোকেও নিদিব, কথা হ'ল নেকি কিবা? অ শুন চোৱা, অ জান, মই কথা এটা কওঁ দেই তোমাক, তুমি এটা কাম কৰা, তুমি নহ'লে ইয়াতে চাকৰি কৰা, মানে গুৱাহাটীতে। বেয়া নহয়, পিটিককে যাব পাৰিম, পিটিককে আহিব পাৰিম। কিন্তু ইয়াত মই কি চাকৰি কৰিম, মাহঁতে বা দিয়ে বা নিদিয়ে? সেইটো হয়, তাকে তুমি চিন্তা কৰা যে তুমি ইয়াত কি চাকৰি কৰিবা, পিছত আমি দুটাই আলোচনা কৰি লওঁ। ৰ'ব, মই কিন্তু এতিয়াই কৈ থৈ দিছোঁ, মই দৰমহা পইচা কাকো নিদিওঁ, মই অকলে খৰচ কৰিম। কিন্তু তোমাৰ পইচাকেইটালে ইয়াত কোনে আশা কৰি আছে? দেখিছোঁ নহয়, আমাৰ ঘৰৰ ওচৰত 90 জনী আছে, মানুহজনে আজি 1000 কাইলৈ 2000কৈ পইচা নিয়ে থাকে, মানুহজনীলৈ নাথাকেগৈ। শপত খাই ক'লো, হ'ল, মোক তোমাৰ পইচা নালাগে। মাহঁতকো নিদিওঁ কিন্তু। অ' দিব নালাগে কাকো, খালি তুমি কি চাকৰি কৰিবা অলপ চিন্তা কৰা, মানে লাহে লাহে, ভালকে ধীৰে ধীৰে চিন্তা কৰা আকৌ দেই। আহ এতিয়া শুই থাকো, আহ। মোৰ মূৰটো গৰম হৈ গৈছে অ, এইজনীৰ যে মূৰটোৰ পৰা কেনেকৈ যে চাকৰিৰ ভূতটো আঁতৰাব পৰা যায় নহয়। অ' সন্ধ্যা, আহ এতিয়া শুই থাকো ন, দিয়া। মোক
কিন্তু সময় দিব লাগিব। পিটিকে কৈ দিব নোৱাৰিম নহয়? নোৱাৰি নহয়, মই জানো নহয়। সন্ধ্যা মানে হেৰি নহয়। ৰ'ব না খুদা, এই হেৰি কৰিলে কেনেকুৱা হ'ব? তাকেতো, হেৰি কৰিলে ভাল হ'ব। এ নহয় শুনক, মই মানে ভাবিছো নহয় অংগনবাদী কৰ্মী হিচাপে কাম কৰিম। ঠিক নহ'ব নেকি, মেট্ৰিক ফেল মানুহেও দেখোন কৰে, কি কৰিব পৰা যায়। অকণমান সময় ল'ব লাগিব। মই যেতিয়া এই জীৱনৰ মায়া এৰি গুচি যাম। হৈ থাকক। নাই, এনে একে কৰি আছো, একো কামেই নাই। ৰবা ৰবা, তুমি বহি লোৱাচোন। জানা, ঘৰত থকা হলে ইমান পৰে কামৰ পৰা আজৰিয়ে নাপালোহেঁতেন। ইয়াতহে কিবা একো কাম নাই। হয় নেকি? আমাৰ তাতো ইমান দেৰি চাগে চবেই পথাৰলৈ ওলাইছে। মাহঁতো যায় নহয়? আমাৰো মাহঁত যায় নহয়। মই আকৌ কেতিয়াবা এনে এনে যাওঁ মাহঁতৰ লগত। ময়ো যাওঁ, বুজিছা? একদম ডাঙৰ ডাঙৰ ৰবাব টেঙাৰ লগত চুকা টেঙা দি তাতে অকণমান ভোট জলকীয়া মিহলাই কলপাতত চবেই খায়। মই জানা, সেইটো লোভতে যাওঁ। অৱশ্যে আমাৰ মাহঁত এনেইহে যায়, মিয়া লগাই দিয়ে নহয়। মিয়াই জানা দুদিনতে কাটি একদম চাফা কৰি পেলায়। মিয়া? আমাৰ দাদাই আকৌ দেখিবই নোৱাৰে, নিজৰ পথাৰতো নলগাই নহয়, আৰু আনৰ পথাৰত দেখিলেও খং কৰে। চব একদম থলুৱা মানুহে কৰায়। বুজিছা, দাদাই কৈ আমি হেনো এনেকৈ বাহিৰা জাতিসমূহক সুবিধা কৰি দিছো, চবৰে লগত মিলি থাকিব লাগে, কিন্তু বোলে নিজৰ সকলোখিনি দি দিব নালাগে, সেইকাৰণেহে আমাৰ এনেকুৱা অৱস্থা। নহ'লে যে আমাৰ ফালে কোনো মানুহ নাই। মোৰ আকৌ পথাৰলৈ গ'লে কি হয় জানা, গোটেই গাবোৰ কিবা খজুৱাই জানা নেকি, নৰাই ইমান কাটে, সেইকাৰণে মই পথাৰলৈ নাযাওঁৱেই। পাই, তথাপিতো জানা পথাৰলৈ গৈ বহুত ভাল লাগে, বিশেষকৈ এইকেইটা দিনত। আৰু কেইদিনমানৰ পিছত পথাৰখন সেই চুলি নাইকিয়া টপা মানুহৰ নিচিনাই হৈ পৰিব। ঐ, তোমালোকৰ ন খালে নে নাই? জানো, খবৰেই পোৱা নাই নহয়। ঘৰৰ মানুহে মোক আকৌ মৰিল বুলি এৰি দিলে নহয়। কিয়? বেংগলীলৈ পলাই আহিলো যে। পলাই আহোঁতে অকণমান মা দেউতাৰ কথা ভাবিব লাগিছিল, তেওঁলোকে মনত দুখ পাইছে নহয়। এৰা, তোমালৈও বেয়া লাগে, মা দেউতাহঁতৰ একোৱে খবৰ নোপোৱা ন? তুমিহে মোৰ কথা বুজিছা, কিনো জানো কোবখনত এইটোক লগ পাইছিলোঁ, সকলো পাহৰি গ'লো জানানে, এতিয়া আহিহে মই অনুতাপ কৰিব লগা হৈছে। এতিয়া এবাৰ সেন্দুৰ পিন্ধিলোঁ যেতিয়া আকৌতো মচি পেলাব নোৱাৰোঁ। দেত নাপায়, তেনেকৈ নাভাবিবা, ব'লা নহ'লে আমাৰ ঘৰতে বহি কথা পাতিম। মানে আমাৰ ঘৰলৈ যে আলহী দুলহী নাহিলে মায়ে বহুত বেয়া পায়, আৰু তোমাক যদি মই এনেকৈ দুৱাৰ মুখতে ৰাখি কথা পাতিছো বুলি মায়ে গম পায় নহয়, মোক বহুত খং কৰিব, ব'লা। নাযাওঁ নেকি? কিয়, ভয় কৰিব নালাগে, মই আছো নহয়। ঠিক আছে, তেনেহ'লে এইখিনি মই ভিতৰত থৈ আহোঁ। ঠিক আছে। আই ঐ দেহি, বেয়াই লাগে পায়, গাঁওবুঢ়া জীয়েক হৈ এনেকৈ আছে। আহা ব'লা, আহা আহা বহাহি। বুজিছা, আমাৰ ঘৰটো গাঁৱৰ ঘৰ নিচিনাই, যেতিয়া তেতিয়াই মানুহ আহিব পাৰে, যাবও পাৰে আৰু খাবও পাৰে। বহা আকৌ। ভিতৰৰ পৰা ঘৰটো বহুত ডাঙৰ দেই, বাহিৰৰ পৰাহে সৰু সৰু লাগে। এই আমাৰ ঘৰটোতকৈ সৰু, প্ৰথমতে মই বহুত দিগদাৰ পাইছিলো নহয়, সেতিয়া এডজাষ্ট হৈ গ'লো আৰু। আমাৰ ঘৰটো বহুত ডাঙৰ নহয়, গাঁওবুঢ়াৰ ঘৰটো। হয় নেকি? হেৰি নহয়, তুমি আকৌ পলাই আহিছিলা নেকি? হে নাই অহা, খালি পলাই আহিবলৈ মন এটা আছিল, বহুত ভাল লাগে হেনো পলাই আহি, কিন্তু ল'ৰা নেদেখিলোৱে নহয়, বিয়া পাতিয়ে দিলে, বহুত খৰখেদা হ'ল জানানে। তাৰমানে তুমি বিয়া হৈ আহিছা? ভালেই দিয়া, বিয়া হৈ আহিলা, জোৰোণ পাইছা, অলংকাৰ পাইছা, কাপোৰ পাইছা, মই যে পলাই আহিলোঁ একোৱেই নাপালো জানা। হয় নেকি? যিকেইটা পিন্ধি আহিছিলোঁ সেইকেইটাই আৰু, কাপোৰো বেগত যিকেইটা লৰালৰিকৈ ভৰালোঁ সেইকেইটাইহে। তাৰমানে তোমাৰ বহুত দিগদাৰ হৈছে ন? তুমি নহ'লে এটা কাম কৰিবা, তোমাৰ তেওঁক কৈ দিবা, আনি দিব নহয়।
পলাই অহা দিন ধৰি একো দিয়াই নাই মোক। অহ বাদ দিয়া, শুনা না, তোমাৰ লগত কথা পাতি বৰ ভাল লাগিছে। তুমি বহাচোন, মই পিটিককে চাহ একাপ আনো দেই। বহিবা কিন্তু। বহিম বহিম। মই ওচৰৰে, মানে মানুহগৰাকীৰ বান্ধৱী। ওচৰৰে? আমাৰ ওচৰত থাকে, অথচ মই চিনি নাপাওঁ। মানে ভাড়া ঘৰতে থাকো, আজি তিনিদিনমান হ'ল। অ', আপুনি মানে কাগজ কলমৰ যে ব্যৱসায় কৰে কাবাৰীৱলাজনৰ? অ', মই ঘৈণীয়েক। আপুনিয়ে বাৰু শাহুবুঢ়ী নেকি? শুনা, মোৰ পৰিচয় শাহুবুঢ়ী নহয়। মোৰ নাম কমলা শৌকা ধৰা কাকতি। এইখন ঘৰৰ মই মালিকনী। এইখন মোৰ ঘৰ, আৰু চোফা তেনেকৈ ভৰি তুলি নবহে, অলপ ভালকৈ বহিব লাগে। তুমি কিবা কামত আহিছিলা? নহয় মানে আপোনাৰ বোৱাৰীয়ে দেখিলা মই কেনেকৈ পিটিককৈ বনাই আনি দিলোঁ? অহ, মাও আছে। অ' মা, এওঁক চিনি পাইছেনে নাই? আমাৰ ভাড়াঘৰতে থাকে নহয়, গাঁওবুঢ়াৰ জীয়েক বোলে। কথা পাতি বৰ ভাল লাগিছে। খোৱা, আকৌ ঠাণ্ডাই হ'ব নহ'লে এতিয়া। অঁ খোৱা। হেৰি সন্ধ্যা, তুমি এখেতক পঠিয়াই অকণমান ভিতৰলৈ আহিবাচোন, তোমাৰ লগত মোৰ কথা আছে। দেৰি নকৰিবা, সোনকালে আহিবা। ঠিক আছে। অঁ, কিবা কাম ওলালে যেন পাওঁ বুইছা। তোমাক কথা এটা কওঁ, তোমাৰ শাহু কিন্তু বিৰাট ছাৰ আছে বুইছা নাই, অলপ সাৱধানে থাকিবা। মই দেখিয়ে গম পাই গৈছো নহয়। আৰু এটা কথা, এতিয়া তোমাক ক'ত কেনেকৈ কি কৰিব লাগে চব মই শিকাই দিম, তুমি একদম চিন্তাই নকৰিবা। হয় নেকি? তুমি আগতে খোৱা না, খোৱা না। অ মাহী। অ মাহী, তুমি মোক মাতিছিলা? অ, তোৰ লগত মোৰ কথা এটা আছে, বচোন। মই কিন্তু একো ভুল কৰা নাই, যি কৰিছে বৌয়ে কৰিছে, তুমি মোক ইনে গালি নাপাৰিবা। এইটো ভুল তয়ে কৰিছ, তোৰ মাৰে তোৰ বিয়াৰ কথা কৈ আছে, ভাল চাই ল'ৰা এটা চাবলৈ কৈছে। এই মাহঁতৰ ভালবোৰ বেলেগ, লাগিলে মদ খাই ক'ৰবাত বেল্টি খাই পৰি থাকক, তাত কিয় বেয়া বেয়া কিবা স্বভাৱ থাকক, কিন্তু চৰকাৰী চাকৰি থকা ল'ৰাই লাগিব, লাগিলে সেইটো পিয়ন চকীদাৰ যিয়ে নহওক। কি কৰিবি ক, মাহঁতে চিন্তা কৰিবই দেচোন, চৰকাৰী চাকৰিৰো কথা এটা আছে নহয়, মানে এটা নিৰাপত্তা দেচোন, মাহেকৰ মূৰত দৰমহাটো পাব, চাকৰি যোৱাৰো চান্সটো কম থাকে, নিৰাপত্তা আৰু এটা, মানে ধৰ মানুহটোৰ পিটিককৈ কিবা এটা হ'ব। তোমাৰো বৰ বেমাৰটো লাগিলে? নহয় মানে পটককৈ মুখৰ পৰা ওলাই গৈছিলে অ, মানে মানে মানুহটো যদি কিবা কাৰণে মৰি থাকে, ফেমিলি পেঞ্চনকে আদি কৰি তই বহুত টকা পাবিতো, আৰু পঢ়া শুনা থাকিলে তই চাকৰিও পাবি। সেইটোৱেতো সমস্যাটো হ'ল, চাকৰি থাকিলে বুলিতো মই যাতাৰ লগত গুচি যাব নোৱাৰোঁ, মোৰোতো পচন্দ অপচন্দ কথা আছে। সেইকাৰণেই মাতিছোঁ, ক'ৰবাত কিজানি তই ঠিকেই কৰি থৈছ, মানে এনেই যিবিলাক টাইম পাছ মই সেইবিলাকৰ কথা কোৱা নাই। আজিকালি আকৌ ছোৱালীবোৰ টেঙৰ নহয়, দুই তিনিটামান ঠিক কৰি থৈ দিব, যাৰে লোডটো অকণমান বেছি হয় তালৈকে গুচি যায়। তই বা আকৌ কি ভাবি থৈছ? এই মোৰ এইবোৰ নাই দেই, তথাপিও মন এটা আছে। তাকেইতো সুধিবলৈ তোক মাতি পঠিয়াইছো, তোৰ মনটো আছে ক'ত? হে আছে আৰু, এতিয়া কৈতো একো লাভ নাই, চাকৰি নাই নহয় মায়ে বিয়া নিদিয়ে। কি চাকৰি নাই? তই জানো আমাৰ এই বোৱাৰী ককায়েক পৱনৰ কথা কোৱা নাই? গম পাইছো, যদি তালৈকে তোৰ যাবলৈ মন আছে, মই আৰু কথাটো বুজাওঁ, বুজাওঁ যে ল'ৰাটোৰ চাকৰি কৰা ল'ৰাতকৈ উপাৰ্জন বেছি, মাৰে বা এতিয়া মানি লয় নে নলয়, বিয়নীকো কথাটো সুধিব লাগিব, তেওঁ বা কি ভাবে কি কয় নে কি ক? মইনো কি ক'ম, তুমিহে জানা, মোৰ ফালৰ পৰা আপত্তি নাই। এই হ'ব যা, ইমান লাজ কৰি দেখুৱাব নালাগে। অ' মাহী, তুমি ইমান ভাল। উফ, যা।
যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। কাহি বাতি ভাতৰ চৰু পানী তুতি যায়।